নমস্কাৰ বন্ধুসকল, আমি আলোচনা কৰি আছোঁ ইণ্ডিয়ান পলিটি বা এম লক্ষ্মীকান্ত। এইবুকখন ইণ্ডিয়ান পলিটিৰ বাবে বাইবেল বুলি কোৱা হয়, আৰু ইয়াৰ ইতিমধ্যে আমি প্ৰথম চেপ্টাৰ যোনটো আমাৰ আছিলে হিষ্টৰিকেল বেকগ্ৰাউণ্ড, সেই হিষ্টৰিকেল বেকগ্ৰাউণ্ড আমি চেপ্টাৰটো ইতিমধ্যে আলোচনা কৰি শেষ কৰিছোঁ, পাৰ্ট বাই পাৰ্ট আলোচনা কৰিছোঁ। তাৰপাছত আমি আজি আকৌ এই ভিডিঅ'টোৰ আগতে আমাৰ ছেকেণ্ড নম্বৰ চেপ্টাৰ যোনটো মেকিং অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন, ভাৰতবৰ্ষ কনষ্টিটিউশ্যনৰ যোনটো গঠন প্ৰণালী আছিলে বা কেনেধৰণে গঠন কৰা হৈছিলে, সেই গোটেই কালক্ৰমখিনি আমি পাৰ্ট ওৱানত ইতিমধ্যে এটা পাৰ্ট আমি আলোচনা কৰিছোঁ। গতিকে আজি আমি আলোচনা কৰিম ছেকেণ্ড পাৰ্ট। গতিকে ইয়াত বিভিন্ন ধৰণৰ অবজেক্টিভ ৰেজলিউশ্যনখিনি, তাৰপাছত আমাৰ চেঞ্জেছ বাই দি ইণ্ডিপেণ্ডেণ্ট এক্ট যিখিনি আছিলে, সেই গোটেই কথাখিনি আলোচনা কৰিম। ইতিমধ্যে আমি ব্ৰিটিছৰ টাইম পিৰিয়ডটো ভাৰতত দুই ভাগত ভাগ কৰি লৈছিলোঁ, যে 1773ৰ পৰা 1858লৈকে আমাৰ ভাৰতবৰ্ষৰ ইংৰাজৰ সময়ছোৱাখিনিক ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীৰ শাসন বুলি আমি কৈছিলোঁ, আৰু 1858ৰ পৰা টিল ইণ্ডিয়া গট ইণ্ডিপেণ্ডেণ্ট 1947লৈকে আমি ভাৰতবৰ্ষত ব্ৰিটিছৰ শাসনকালখিনি ক্ৰাউনৰ বা ব্ৰিটিছ পাৰ্লিয়ামেণ্টৰ শাসন বুলি কৈছিলোঁ। গতিকে এই কালক্ৰমতে তেওঁলোকে ইণ্ট্ৰডিউচ কৰা বিভিন্ন ধৰণৰ ৰুল ৰেগুলেশ্যনৰ বিভিন্ন ধৰণৰ এক্টবিলাক আমি ষ্টাডি কৰিছোঁ, আৰু এই এক্টবিলাকে ষ্টেপ বাই ষ্টেপ কেনেধৰণে ভাৰতবৰ্ষৰ সংবিধানখন ফৰ্মুলেট কৰোঁতে বা আমাৰ ভাৰতবৰ্ষৰ সংবিধানখন মেক কৰিবৰ বাবে বা গঠন কৰিবৰ বাবে কেনেধৰণে ষ্টেপ বাই ষ্টেপ ইয়াত প্ৰভিজনবিলাক ইনক্লুড কৰিছিলে, সেই বেকগ্ৰাউণ্ডখিনি আমি জানিবৰ বাবে প্ৰথম যোনটো হিষ্টৰিকেল বেকগ্ৰাউণ্ডৰ চেপ্টাৰটো চাইছিলোঁ, সেই তাত আমি বিভিন্ন ধৰণৰ এক্টবিলাক আলোচনা কৰিছোঁ। ফাইনেলি আমি তাৰপাছত ইণ্ডিয়ান ইণ্ডিপেণ্ডেণ্ট এক্ট 1947খন আলোচনা কৰিছোঁ, যাৰ জৰিয়তে ভাৰতবৰ্ষই স্বাধীনতা লাভ কৰিলে। গোটেই কথাখিনি আমি চেপ্টাৰ নম্বৰ ওৱানত আলোচনা কৰিছোঁ, গতিকে কোনোবাই যদি চোৱা নাই চাবলৈ অনুৰোধ জনালোঁ। গতিকে আহক আমি আজি দুই নম্বৰ চেপ্টাৰ যোনটো আমাৰ আছিলে মেকিং অফ দ্য কনষ্টিটিউশ্যন, তাৰ আমি ছেকেণ্ড পাৰ্টটো আৰম্ভ কৰোঁ। গতিকে আমি মেকিং অফ দ্য কনষ্টিটিউশ্যন যোনটো আমাৰ ছেকেণ্ড চেপ্টাৰ আছিলে, তাৰ আমি পাৰ্ট টু আজি পঢ়ি আছোঁ। গতিকে ইয়াত দিয়া আছে ৱৰ্কিং অফ দ্য কনষ্টিটুৱেণ্ট এছেম্বলি, তাৰপাছত আমি পঢ়িম অবজেক্টিভ ৰেজলিউশ্যন। গতিকে অবজেক্টিভ ৰেজলিউশ্যনখিনি আমাৰ এক্সাম পাৰ্সপেক্টিভৰ বাবে খুব বেছি ইম্পৰ্টেণ্ট নহয়, গতিকে এইখিনি আমি চামাৰি ষ্টাইলত পঢ়িম। আৰু আমাৰ যি ইয়াৰে দুই তিনিটা প্ৰভিজন আমাৰ বাবে ইম্পৰ্টেণ্ট, সেইকেইটা আমি খুব ভালদৰে পঢ়িম। আৰু আমাৰ এই ৱৰ্কিং অফ দ্য কনষ্টিটুৱেণ্ট এছেম্বলিৰ ব্ৰিফলি আমাৰ যিখিনি ইনফৰ্মেশ্যন দিয়া আছে এইখিনি খুব বেছি ইম্পৰ্টেণ্ট, গতিকে ইয়াত থকা কথাখিনি আমি জনাটো খুব বেছি দৰকাৰী। ইয়াত দিয়া আছে দ্য কনষ্টিটুৱেণ্ট এছেম্বলি হেল্ড ইটছ ফাৰ্ষ্ট মিটিং অন ডিচেম্বৰ 9, 1946। গতিকে খুব বেছি ইম্পৰ্টেণ্ট ইনফৰ্মেশ্যন আমাৰ কনষ্টিটুৱেণ্ট এছেম্বলিৰ প্ৰথম মিটিংখন কেতিয়া অনুষ্ঠিত কৰা হৈছিলে, ডিচেম্বৰৰ 9 তাৰিখে 1946ত। আমি জানিছিলোঁ যে ভাৰতবৰ্ষত ক্ৰিপ্ছ মিছন আছিলে 1942ত, আৰু এই ক্ৰিপ্ছ মিছনখন মুছলিম লীগে বহিষ্কাৰ কৰিছিলে তেওঁলোকে, কাৰণ দুখন নেশ্যনৰ টু নেশ্যন থিয়ৰী বা তেওঁলোকে দুখন ভাৰতবৰ্ষক দুখন নেশ্যনত বিভক্ত কৰিব বিচাৰিছিলে, ভাৰতবৰ্ষ আৰু পাকিস্তান, আৰু তেওঁলোকে দুয়োখন নেশ্যনৰ বাবে দুখন ছেপাৰেট ছেপাৰেট কনষ্টিটুৱেণ্ট এছেম্বলিৰ তেওঁলোকে ডিমাণ্ড কৰিছিলে। সেইবাবে তেওঁলোকে যোনটো ক্ৰিপ্ছ মিছন আহিছিলে 1942ত, সেই ক্ৰিপ্ছ মিছন তেওঁলোকে বহিষ্কাৰ কৰিছিলে। আৰু 1946ত আমাৰ ভাৰতবৰ্ষলৈ আহিছিলে কেবিনেট মিছন প্লান। কেবিনেট মিছন প্লান 1946ৰ জৰিয়তে আমাৰ ভাৰতবৰ্ষত এখন কনষ্টিটুৱেণ্ট এছেম্বলি এখন গঠন কৰা হ'ল, যোনটো এই কনষ্টিটিউশ্যনখন প্ৰথম এখন কনষ্টিটিউশ্যন হ'ব লাগে বুলি 1934ত আমাক চাজেষ্ট কৰিছিলে এম এন ৰয় বুলি মানুহজনে, এম এন ৰয়ে চাজেষ্ট কৰিছিলে 1934ত। তাৰপাছত 1935ত আমি ইতিমধ্যে আলোচনা কৰিছোঁ যে 1935ত জৱাহৰলাল নেহৰুৱে বা INC ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছে অফিচিয়েলি ডিক্লেয়াৰ কৰিছিলে যে ভাৰতবৰ্ষত এখন কনষ্টিটুৱেণ্ট এছেম্বলি গঠন হ'ব লাগে, আৰু সেই কনষ্টিটুৱেণ্ট এছেম্বলিখনেহে ভাৰতবৰ্ষৰ কাৰণে এখন ফ্ৰী ইণ্ডিয়াৰ কাৰণে এখন কনষ্টিটিউশ্যন নিৰ্মাণ কৰিব। তাৰপাছত 1938ত জৱাহৰলাল নেহৰুৱে অন বিহাফ অফ দ্য INC তেওঁ অফিচিয়েলি এটা ডিমাণ্ড ৰাখিছিলে যে ভাৰতবৰ্ষত কনষ্টিটুৱেণ্ট এছেম্বলি এডাল্ট ফ্ৰেঞ্চাইজি বা ভোটাধিকাৰৰ ওপৰতহে গঠন কৰা হ'ব, বা মানুহে ভোট দি পিনেহে মেম্বাৰ ছিলেক্ট কৰিব, আৰু সেই মেম্বাৰবিলাকে এখন কনষ্টিটুৱেণ্ট এছেম্বলি গঠন কৰি সেই কনষ্টিটুৱেণ্ট এছেম্বলিখনে ভাৰতবৰ্ষৰ ফ্ৰী ইণ্ডিয়াৰ বাবে এখন কনষ্টিটিউশ্যন নিৰ্মাণ কৰিব। তাৰপাছত এই জৱাহৰলাল নেহৰু অন বিহাফ অফ দ্য INC তেওঁ যিখিনি ডিমাণ্ড ৰাখিছিলে এডাল্ট ফ্ৰেঞ্চাইজিৰ ওপৰত তেওঁলোকে নিৰ্মাণ এখন কনষ্টিটুৱেণ্ট এছেম্বলি কৰাৰ বাবে, তেওঁৰ এই ব্ৰিটিছ গভৰ্ণমেণ্টে বা ব্ৰিটিছ পাৰ্লিয়ামেণ্টে তেওঁলোকৰ আমাৰ INC ডিমাণ্ডৰ প্ৰতি সঁহাৰি জনাই 1940ত আগষ্ট অফাৰ লঞ্চ কৰিছিলে। তাৰপাছত সেই কালক্ৰমতে 1942ত ক্ৰিপ্ছ মিছন আহিছিলে, আৰু তাৰপাছত আমাৰ 1946ত কেবিনেট মিছন প্লাট ভাৰতবৰ্ষলৈ আহিছিলে। আৰু 1946ৰ আমি ইতিমধ্যে এই পাৰ্ট ওৱানত, দুই নম্বৰ চেপ্টাৰটো পাৰ্ট ওৱানত আমি আলোচনা কৰিছোঁ যে পাৰ্ট ওৱানত
আমি আলোচনা কৰিছোঁ যে আমাৰ 1946ত জুলাই আৰু আগষ্ট মাহত জুলাই আৰু আগষ্ট মাহত আমাৰ কনষ্টিটুৱেণ্ট এছেম্বলিৰ বাবে ইলেকশ্যন কৰা হৈছিলে, য'ত আমাৰ কংগ্ৰেছে জিকিছিলে 209খন ছিট আৰু আমাৰ মুছলিম লীগে জিকিছিলে 73খন ছিট। তাৰপাছত আমাৰ 93খন ছিট ৰিজাৰ্ভ কৰা আছিলে প্ৰিন্সলি ষ্টেটবিলাকৰ বাবে, কিন্তু এই প্ৰিন্সলি ষ্টেটবিলাকে এই 93খন ছিটৰ কোনোখনে তেওঁলোকে গ্ৰহণ নকৰিলে বা তেওঁলোকে এই কনষ্টিটুৱেণ্ট এছেম্বলিত পাৰ্টিচিপেট নলওঁ বুলি তেওঁলোকে কথা কৈছিলে। গতিকে এই কালক্ৰমত আমি আজি আলোচনা কৰিছোঁ যে ভাৰতবৰ্ষৰ কনষ্টিটুৱেণ্ট এছেম্বলি ইতিমধ্যে গঠন হৈ গ'ল 1946ৰ নৱেম্বৰত, আৰু ইতিমধ্যে ইয়াৰ প্ৰথম ছিটিং বা প্ৰথম মিটিংখন হৈছিলে ডিচেম্বৰৰ 9 তাৰিখ 1946ত। খুব বেছি ইম্পৰ্টেণ্ট ইনফৰ্মেশ্যন, 1946ৰ 9 ডিচেম্বৰ তাৰিখে ইয়াৰ প্ৰথম মিটিংখন অনুষ্ঠিত হৈছিলে, য'ত 211 211জন মেম্বাৰেহে পাৰ্টিচিপেট কৰিছিলে। আৰু মুছলিম লীগে এই কনষ্টিটুৱেণ্ট এছেম্বলিৰ প্ৰথম মিটিংখন বহিষ্কাৰ কৰিছিলে, কিন্তু পাছলৈকে তেওঁলোকে লাহে লাহে এই কনষ্টিটুৱেণ্ট এছেম্বলিত যোগদান কৰিছিল আৰু প্ৰিন্সলি ষ্টেটৰ বিভিন্ন ধৰণৰ মানুহবিলাকে বা ৰিপ্ৰেজেণ্টেটিভবিলাকে ইয়াত যোগদান কৰিবলৈ লৈছিলে। প্ৰথম মিটিংখনত 211জন মানুহে পাৰ্টিচিপেট কৰিছিলে, আৰু এই কনষ্টিটুৱেণ্ট এছেম্বলিখনৰ টেম্পৰাৰী প্ৰেচিডেণ্ট হিচাপে ডক্টৰ সচ্চিদানন্দ সিনহাক ছিলেক্ট কৰা হৈছিল, বা তেওঁক এজন টেম্পৰাৰী প্ৰেচিডেণ্ট পতা হৈছিল। গতিকে ইয়াত কোৱা হৈছে এই গোটেই কথাখিনি, দ্য কনষ্টিটুৱেণ্ট এছেম্বলি হেল্ড ইটছ ফাৰ্ষ্ট মিটিং অন ডিচেম্বৰ 9, 1946, দ্য মুছলিম লীগ বয়কটেড দ্য মিটিং এণ্ড ইনচিষ্টেড অন এ ছেপাৰেট ষ্টেট অফ পাকিস্তান। গতিকে তেওঁলোকে এখন ছেপাৰেট ষ্টেট পাকিস্তানৰ ডিমাণ্ড কৰিছিলে। গতিকে নেক্সট কোৱা হৈছে দ্য মিটিং ৱাজ ডাছ এটেণ্ডেড বাই অনলি 211, গতিকে 211জন মেম্বাৰেহে এটেণ্ড কৰিছিলে। গতিকে খুব বেছি ইম্পৰ্টেণ্ট ইনফৰ্মেশ্যন যে প্ৰথম আমাৰ কনষ্টিটুৱেণ্ট এছেম্বলিখন কেতিয়া অনুষ্ঠিত হৈছিলে, 9 ডিচেম্বৰ 1946ত, আৰু কেইজন মানুহে পাৰ্টিচিপেট কৰিছিলে, খুব বেছি ইম্পৰ্টেণ্ট, 211জন। তাৰপাছত আমাক কোৱা আছে ডক্টৰ সচ্চিদানন্দ সিনহা, খুব বেছি ইম্পৰ্টেণ্ট ইনফৰ্মেশ্যন এইটো, ডক্টৰ সচ্চিদানন্দ সিনহা দ্য অল্ডেষ্ট মেম্বাৰ অফ দ্য হাউচ, গতিকে কনষ্টিটুৱেণ্ট এছেম্বলিৰ অল্ডেষ্ট মেম্বাৰ আছিলে তেওঁ। ৱাজ ইলেক্টেড এজ এ টেম্পৰাৰী প্ৰেচিডেণ্ট অফ দ্য এছেম্বলি, গতিকে এছেম্বলিৰ তেওঁ টেম্পৰাৰী প্ৰেচিডেণ্ট হিচাপে তেওঁক নিযুক্তি কৰা হৈছিল। তাৰপিছত ইয়াত কোৱা হৈছে লেটাৰ ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ ৱাজ ইলেক্টেড এজ এ প্ৰেচিডেণ্ট অফ দ্য এছেম্বলি, গতিকে এই কনষ্টিটুৱেণ্ট এছেম্বলিৰ পাছত পিছৰ পৰ্যায়ত ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ পাৰ্মানেণ্ট প্ৰেচিডেণ্ট হিচাপে তেওঁক মনোনীত কৰা হয়। তাৰপিছত ইয়াত কোৱা হৈছে ছিমিলাৰলি বোথ এইচ চি মুখাৰ্জী এণ্ড ভি টি কৃষ্ণমাচাৰী আৰু এইচ চি মুখাৰ্জী আছিলে ভাইচ প্ৰেচিডেণ্ট। আৰু ইন এনাডাৰ ৱৰ্ডছ আমি ক'ব পাৰোঁ যে কনষ্টিটুৱেণ্ট এছেম্বলিৰ 2জন ভাইচ প্ৰেচিডেণ্ট আছিলে। গতিকে খুব বেছি ইম্পৰ্টেণ্ট, আমাক সুধিব পাৰে যে কনষ্টিটুৱেণ্ট এছেম্বলিৰ লগত ৰিলেটেড তলৰ কোনটো ষ্টেটমেণ্ট শুদ্ধ বুলি আমাক সুধিব পাৰে, আৰু আমাক ষ্টেটমেণ্ট দি দিব পাৰোঁ যে কনষ্টিটুৱেণ্ট এছেম্বলিৰ প্ৰথম মিটিংখন হৈছিলে ডিচেম্বৰৰ 9 তাৰিখ 1946ত। আমাক তাৰপিছত ক'ব পাৰে যে ডক্টৰ সচ্চিদানন্দ সিনহা আছিলে টেম্পৰাৰী প্ৰেচিডেণ্ট। তাৰপিছত ক'ব পাৰে যে ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ আছিলে ইলেক্টেড প্ৰেচিডেণ্ট বা পাৰ্মানেণ্ট প্ৰেচিডেণ্ট। তাৰপিছত আমাক ক'ব পাৰে যে 1946ৰ কনষ্টিটুৱেণ্ট এছেম্বলিখনৰ এজন আমাৰ ভাইচ প্ৰেচিডেণ্ট আছিলে। তেতিয়াহ'লে আমাৰ এই লাষ্টৰ ষ্টেটমেণ্টটো ভুল হৈ যাব, কাৰণ এই 1946ত গঠন হোৱা আমাৰ 1946ত গঠন হোৱা ডিচেম্বৰৰ 9 তাৰিখে প্ৰথম মিটিংখন অনুষ্ঠিত হোৱা এই কনষ্টিটুৱেণ্ট এছেম্বলিখনৰ 2জন ভাইচ প্ৰেচিডেণ্ট আছিলে, আৰু সেই ভাইচ প্ৰেচিডেণ্ট 2জনৰ নাম আছিলে এইচ চি মুখাৰ্জী আৰু ভি টি কৃষ্ণমাচাৰী। গতিকে ভেৰি ভেৰি ইম্পৰ্টেণ্ট ইনফৰ্মেশ্যন। তাৰপাছত আমাৰ অবজেক্টিভ ৰেজলিউশ্যন বা এই কনষ্টিটুৱেণ্ট এছেম্বলিখনৰ আগত পঢ়ি শুনাইছিলে জৱাহৰলাল নেহৰুৱে। গতিকে এই অবজেক্টিভ ৰেজলিউশ্যনখনত আমাৰ ভাৰতবৰ্ষৰ সংবিধানখন কেনেধৰণৰ হ'ব, তাৰ মৰেল কি হ'ব, বা তাৰ কি ধৰণৰ ভেলুৰ ওপৰত নিৰ্ধাৰিত এই সংবিধানখন, ভাৰতবৰ্ষ এখন কেনেধৰণৰ সংবিধান প্ৰভাইড কৰিব, সেই গোটেই কথাখিনি আমাৰ এই কনষ্টিটুৱেণ্ট এছেম্বলিৰ আগত প্ৰেজেণ্ট কৰা জৱাহৰলাল নেহৰুৱে আৰু এই অবজেক্টিভ ৰেজলিউশ্যনখিনিৰ মাজতেই গোটেই কথাখিনি সোমাই আছিলে। গতিকে এই অবজেক্টিভ ৰেজলিউশ্যনখিনি আমাৰ এক্সাম পাৰ্স্পেক্টিভৰ বাবে খুব বেছি ইম্পৰ্টেণ্ট নহয়, যদিও আমি ইয়াৰে 2-3টা প্ৰভিজন খুব বেছি ইম্পৰ্টেণ্ট আছে, সেইকেইটা আমি আলোচনা কৰিম। গতিকে ইয়াত কোৱা হৈছে যে আমাৰ ভাৰতবৰ্ষখনক এজ এ ইণ্ডিপেণ্ডেণ্ট নেশ্যন হিচাপে ডিক্লেয়াৰ কৰা হৈছিলে আৰু ফিউচাৰৰ বাবে এখন কনষ্টিটিউশ্যন নিৰ্মাণ কৰাৰ কথা এই অবজেক্টিভ ৰেজলিউশ্যনত জৱাহৰলাল নেহৰুৱে কৈছিলে কনষ্টিটুৱেণ্ট এছেম্বলিত। তাৰপাছত কোৱা হৈছিলে যে আমাৰ ভাৰতবৰ্ষৰ ব্ৰিটিছ ইণ্ডিয়া, আমাৰ ভাৰতবৰ্ষত যিবিলাক ব্ৰিটিছৰ আণ্ডাৰত আছিল অঞ্চলখিনি, সেইখিনি ব্ৰিটিছ ইণ্ডিয়া, লগতে আমাৰ ভাৰতবৰ্ষৰ যিবিলাক ইণ্ডিয়ান ষ্টেট আছিলে, তাৰপাছত ভাৰতবৰ্ষৰ আদাৰ পাৰ্টছ যিবিলাক আমাৰ ভাৰতবৰ্ষৰ বাহিৰত আছে বৰ্তমানে, কিন্তু পিছলৈকে ভাৰতবৰ্ষ জইন কৰিব বিচাৰে, সেই গোটেইবিলাকক এজ এ ইউনিয়ন অফ
অফ ইণ্ডিয়া বুলি তেওঁলোক ঘোষণা কৰিলে। গতিকে গোটেইবিলাক এজ এ ইউনিয়ন তেওঁ ঘোষণা কৰিলে। তাৰপিছত ইয়াত কোৱা হৈছে যে ভাৰতবৰ্ষত প্ৰভাইড কৰা যিবিলাক আমাৰ ষ্টেট পাৱাৰ, যিবিলাক চেণ্ট্ৰেল পাৱাৰ বা আমি চেণ্ট্ৰেলিষ্ট বা আমাৰ আমাৰ যোনটো ষ্টেট লিষ্ট, চেণ্ট্ৰেল লিষ্ট আৰু যোনটো আমাৰ ৰেচিডিয়ৰী পাৱাৰ আছিলে, তাৰপাছত যোনটো আমাৰ কনকাৰেণ্ট লিষ্ট আছিলে, সেই গোটেইবিলাক পাৱাৰ আমাৰ গভৰ্ণমেণ্টে ভাল ধৰণে পালন কৰিব বুলি ইয়াত কোৱা হৈছে। তাৰপাছত আমাক কোৱা হৈছে যে ভাৰতবৰ্ষৰ গভৰ্ণমেণ্টৰ বা ভাৰতবৰ্ষৰ এই সংবিধান কনষ্টিটুৱেণ্ট এছেম্বলিখনক প্ৰভাইড কৰা যিমানবিলাক পাৱাৰ বা অথৰিটি আছে, সেই গোটেইবিলাক ভাৰতবৰ্ষৰ মানুহৰ দ্বাৰা বা ভাৰতবৰ্ষৰ মানুহৰ পৰা পোৱা পাৱাৰ বুলি ইয়াত কোৱা হৈছিলে। তাৰপাছত ইয়াত এটা খুব বেছি ইম্পৰ্টেণ্ট প্ৰভিজন আছিলে, সেই ইম্পৰ্টেণ্ট প্ৰভিজনটো আমি জানিবলগীয়া খুব দৰকাৰ। ইয়াত কোৱা হৈছিলে শ্বেল বি গ্ৰেণ্টেড এণ্ড চিকিউৰ টু অল দ্য পিপল অফ ইণ্ডিয়া জাষ্টিচ। গতিকে জাষ্টিচ, ন্যায় কি কি ন্যায়, ছ'চিয়েল, ইকনমিক এণ্ড পলিটিকেল। গতিকে পলিটিকেল, ছ'চিয়েল আৰু ইকনমিক, পলিটিকেল, ছ'চিয়েল আৰু ইকনমিক জাষ্টিচ প্ৰভাইড কৰাৰ কাৰণে এই কনষ্টিটুৱেণ্ট এছেম্বলিখনে বা ভাৰতবৰ্ষৰ সংবিধানখন দায়বদ্ধ আছিল। গতিকে জাষ্টিচ ইন টাৰ্মছ অফ ছ'চিয়েল, ইকনমিক আৰু পলিটিকেল। তাৰপিছত কোৱা হৈছে ইকুৱেলিটি অফ ষ্টেটাছ অফ অপৰচুনিটি, গতিকে সকলোকে সমান সুবিধা দিয়া। তাৰপাছত ইয়াত কোৱা হৈছে যে এণ্ড বিফৰ দ্য ল, গতিকে ন্যায়িক প্ৰক্ৰিয়াৰ আগত সকলোৰে সমান অধিকাৰ আৰু সকলোকে সমান অধিকাৰ সকলো ক্ষেত্ৰতে প্ৰদান কৰা। তাৰপিছত জাষ্টিচ প্ৰদান কৰা তেওঁলোকক ছ'চিয়েল, ইকনমিক আৰু পলিটিকেল ভাৰতবৰ্ষৰ সংবিধানখনৰ মূল লক্ষ্য আছিলে। তাৰপাছত কোৱা হৈছিলে যে ভাৰতবৰ্ষত কোনো ধৰণৰ ৰিলিজিয়াছ বান্ধোন নাথাকিব, যোনে যি ৰিলিজিয়াছ ৰিলিজন ফ'ল' কৰিব বিচাৰে সকলোকে সেই ফ্ৰীডম দিয়া হ'ব। ইয়াত কোৱা হৈছে ফ্ৰীডম অফ থট এক্সপ্ৰেছন, গতিকে মানুহৰ নিজৰ মনৰ কথাখিনি বা নিজে ভাৱধাৰাখিনি ভাবিবৰ বাবে ফ্ৰীডম প্ৰভাইড কৰিব দিয়া হ'ব, ফ্ৰীডম প্ৰভাইড কৰা হ'ব। এক্সপ্ৰেশ্যন, বিলিফ, ফেইট, ৱৰশ্বিপ, ভ'কেশ্যন, গতিকে মানুহে ঘূৰা ফুৰা কৰিব পাৰিব গোটেই ইণ্ডিয়াৰ টেৰিটৰীখিনিৰ আণ্ডাৰত, যতেই ইচ্ছা তেওঁলোকে নিজ ইচ্ছামতে যাব পাৰিব। তেওঁলোকে যি ভগৱানক বিলিভ কৰে বা তেওঁলোকে যি ভগৱানক ৱৰশ্বিপ কৰিব বিচাৰে তেওঁলোকে কৰিব পাৰিব। তাৰপিছত তেওঁলোকে সংগঠন বনাব পাৰিব, তেওঁলোকে সকলো কাম কাজ কৰিব পাৰিব আৰু তেওঁলোকে বিভিন্ন ধৰণৰ তেওঁলোকে অপৰচুনিটি পাব সমান। তাৰপিছত এই গোটেইখিনি কোৱা হৈছে ছাবজেক্ট টু ল এণ্ড পাব্লিক মৰেলিটি এণ্ড, গতিকে এই কথাখিনি কোৱা হৈছে যে আমি ইয়াতে মন কৰিবলগীয়া কথাখিনি হ'ল জাষ্টিচ কি কি তেওঁলোকে প্ৰদান কৰাৰ কথা কৈছিলে, ছ'চিয়েল, ইকনমিক আৰু পলিটিকেল, এইকেইটা খুব বেছি দৰকাৰ। জাষ্টিচ এই শব্দটো আমাক এক্সামত দিব পাৰে যে ইন দ্য অবজেক্টিভ ৰেজলিউশ্যন জাষ্টিচ ৱৰ্ড মিনছ। তাৰপিছত জাষ্টিচ শ্বেল বি প্ৰভাইডেড ফৰ, গতিকে ক'ব পাৰে যে আমাক তেতিয়াহ'লে ক'ব লাগিব যে ছ'চিয়েল, ইকনমিক আৰু পলিটিকেল এই তিনিওটা ক্ষেত্ৰত আমাক জাষ্টিচ প্ৰভাইড কৰাৰ কথা কোৱা হৈছিলে। আৰু ফ্ৰীডম আমাক কি কি ক্ষেত্ৰত দিয়া হৈছিলে, থট, এক্সপ্ৰেশ্যন, বিলিফ, ফেইট, ৱৰশ্বিপ, ভ'কেশ্যন, একশ্যন আৰু এছ'চিয়েশ্যন এণ্ড একশ্যন, গতিকে এই গোটেইখিনি ক্ষেত্ৰতে আমাক ফ্ৰীডম প্ৰভাইড কৰা হৈছিলে। তাৰপিছত ইয়াত কোৱা হৈছিলে যে যিকোনো এছ চি এছ টি বা যিবিলাক মাইনৰিটিজ আছে বা বেকৱাৰ্ড ক্লাছৰ মানুহ আছে তেওঁলোকক অল ছেফ গাৰ্ডছ প্ৰভাইড কৰাৰ কথা কোৱা হৈছিলে। গতিকে এইখিনি আছিল আমাৰ খুব বেছি ইম্পৰ্টেণ্ট প্ৰভিজনকেইটা। তাৰপিছত আমাক কোৱা হৈছিলে যে ভাৰতবৰ্ষ ইয়াত কোৱা হৈছে দিছ এনচিয়েণ্ট লেণ্ড এটেইনছ ইটছ ৰাইটফুল এণ্ড অনাৰ্ড প্লেচ ইন দ্য ৱৰ্ল্ড, গতিকে কোৱা হৈছে যে পৃথিৱীখনৰ শান্তি সম্প্ৰতি বজাই ৰখাত বা আৰু মানৱ সভ্যতাৰ সকলো মংগলময় প্ৰচেছ বা সকলো মংগলময় কাৰ্যত ভাৰতবৰ্ষৰ অৱদান থাকিব বুলি তেওঁলোকে ঘোষণা কৰিছিল বা অবজেক্টিভ ৰেজলিউশ্যন বা ভাৰতবৰ্ষৰ কনষ্টিটুৱেণ্ট এছেম্বলিৰ বা ভাৰতবৰ্ষৰ সংবিধানখনৰ ক'ৰ ভেলিউজবিলাক ইয়াত এড কৰা হৈছিলে। গতিকে এইখিনি আছিলে আমাৰ ভাৰতবৰ্ষৰ অবজেক্টিভ ৰেজলিউশ্যনৰ মেইন কথা। তাৰপিছত ইয়াত কোৱা হৈছে দিছ ৰেজলিউশ্যন ৱাজ এনিমিয়াছলি এডপ্টেড বাই দ্য এছেম্বলি অন জানুৱাৰী 22, 1947, গতিকে এই যোনটো ৰেজলিউশ্যন আছিলে অবজেক্টিভ ৰেজলিউশ্যনখিনি এডাপ্ট কৰা হৈছিলে। তাৰপিছত ইয়াত কোৱা হৈছে ইট ইনফ্লুৱেঞ্চ দ্য ইভেঞ্চুৱেল শ্বেপিং অফ দ্য কনষ্টিটিউশ্যন থ্ৰু অল ইটছ ছাবছিকুৱেণ্ট ষ্টেজেছ, গতিকে গোটেই পৰ্যায়ক্ৰমত এই কনষ্টিটিউশ্যন শ্বেপ কৰাত এই অবজেক্টিভ ৰেজলিউশ্যনটোৱে সহায় কৰিছিলে। তাৰপিছত ইটছ মডিফাইড ভাৰ্জন ফ্ৰমছ দ্য প্ৰিএম্বল অফ দ্য প্ৰেজেণ্ট কনষ্টিটিউশ্যন, গতিকে ইয়াৰে এই অবজেক্টিভ ৰেজলিউশ্যনৰ যোনটো মডিফাইড ভাৰ্জন সেইটোক আমি বৰ্তমানৰ কনষ্টিটিউশ্যনৰ প্ৰিএম্বল বুলি জানো বা প্ৰস্তাৱনা বুলি আমি জানো। গতিকে এইখিনি আছিলে ভাৰতবৰ্ষৰ কনষ্টিটিউশ্যনৰ লগত ৰিলেটেড, যিখিনি আমি ৱৰ্কিং অফ দ্য কনষ্টিটিউশ্যন এছেম্বলি বুলি কওঁ তাৰ লগত ৰিলেটেড যিখিনি আৰু আমাৰ ইনফৰ্মেশ্যনখিনি আছিলে। আৰু লগতে অবজেক্টিভ ৰেজলিউশ্যন যিখিনি আমাৰ অবজেক্টিভ ৰেজলিউশ্যনৰ ক্ষেত্ৰত আমি দুটা কথা মন কৰিবলগীয়া যে কোনে অবজেক্টিভ ৰেজলিউশ্যনখন কনষ্টিটিউশ্যন এছেম্বলিৰ লগত পঢ়ি শুনাইছিলে জৱাহৰলাল নেহৰুৱে। আৰু এইখিনি কথা আমি
মন কৰিবলগীয়া আৰু কেতিয়া পঢ়ি শুনাইছিলে অন ডিচেম্বৰ 13, গতিকে ডিচেম্বৰৰ 13 তাৰিখে 1946ত তেওঁ এই অবজেক্টিভ ৰেজলিউশ্যনখন কনষ্টিটুৱেণ্ট এছেম্বলিৰ আগত পঢ়ি শুনাইছিলে। গতিকে এইখিনি ইম্পৰ্টেণ্ট, খুব বেছি ইনফৰ্মেশ্যন, এইখিনি ইনফৰ্মেশ্যন খুব বেছি ইম্পৰ্টেণ্ট। গতিকে আমি জানিবলগীয়া কথা যে ডিচেম্বৰ 9, 9 ডিচেম্বৰ 1946ত প্ৰথম মিটিংখন, আমাৰ কনষ্টিটুৱেণ্ট এছেম্বলিৰ প্ৰথম মিটিংখন অনুষ্ঠিত কৰা হৈছিলে, য'ত 211জন ডেলিগেটছ বা 211জনে পাৰ্টিচিপেট কৰিছিলে মেম্বাৰে। তাৰপাছত মুছলিম লীগে বহিষ্কাৰ কৰিছিলে বা মুছলিম লীগে বয়কট কৰিছিলে, আমি মনত ৰাখিবলগীয়া কথা। তাৰপাছত যোনটো আমাৰ ডক্টৰ সচ্চিদানন্দ সিনহা আছিলে, ডক্টৰ সচ্চিদানন্দ সিনহা, তেওঁক টেম্পৰাৰী প্ৰেচিডেণ্ট হিচাপে ইলেক্ট কৰা হৈছিলে। তাৰপাছত পাৰ্মানেণ্ট প্ৰেচিডেণ্ট হিচাপে ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদক ইলেক্ট কৰা হৈছিলে। গতিকে আমি মনত ৰাখিবলগীয়া কথা যে আমাৰ টেম্পৰাৰী প্ৰেচিডেণ্ট আছিলে ডক্টৰ সচ্চিদানন্দ সিনহা আৰু আমাৰ পাৰ্মানেণ্ট প্ৰেচিডেণ্ট আছিলে ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ। তাৰপাছত আমাৰ ডিচেম্বৰৰ 9 তাৰিখে 1946ত প্ৰথম মিটিংখন অনুষ্ঠিত কৰা হৈছিলে আৰু 211জন মেম্বাৰে পাৰ্টিচিপেট কৰিছিলে। আমি এই কথাখিনি খুব বেছি ইম্পৰ্টেণ্ট আমি মনত ৰাখিবলগীয়া। আৰু মুছলিম লীগে প্ৰথমতে এই প্ৰথম মিটিংখন বহিষ্কাৰ কৰিছিলে কাৰণ তেওঁলোকে দুখন নেশ্যন বা তেওঁলোকে পাকিস্তান এখনৰ ডিমাণ্ড কৰি আছিলে। তাৰপাছত আমাক কোৱা আছিলে যে আমাৰ এই কনষ্টিটিউশ্যন এছেম্বলিখনৰ, কনষ্টিটিউৱেণ্ট এছেম্বলিখনৰ 2জন ভাইচ প্ৰেচিডেণ্ট আছিলে, 2জন ভাইচ প্ৰেচিডেণ্ট আছিলে আৰু ভাইচ প্ৰেচিডেণ্ট দুজনৰ নাম কি কি আছিল, এইচচি, আমাৰ আছিলে এইচচি মুখাৰ্জী প্ৰথম ভাইচ প্ৰেচিডেণ্ট এজন, তাৰপিছত 2 নম্বৰ ভাইচ প্ৰেচিডেণ্টজন আছিলে ভিটি কৃষ্ণমাচাৰী। গতিকে এই দুটা আমি মনত ৰাখিবলগীয়া কথা যে আমাৰ কনষ্টিটুৱেণ্ট এছেম্বলিখনৰ ভাইচ প্ৰেচিডেণ্ট 2জন আছিলে। প্ৰথম মিটিংখন আছিলে 9 ডিচেম্বৰ 1946ত। তাৰপাছত আমাৰ আমাৰ যোনটো অবজেক্টিভ ৰেজলিউশ্যন প্ৰেজেণ্ট কৰিছিলে 13 ডিচেম্বৰ 1946ত জৱাহৰলাল নেহৰুৱে প্ৰেজেণ্ট কৰিছিলে কনষ্টিটুৱেণ্ট এছেম্বলিৰ আগত। গতিকে এই ইনফৰ্মেশ্যনখিনি আমি খুব বেছি দৰকাৰী, মনত ৰাখিবলগীয়া কথা। গতিকে আমি নেক্সট আলোচনা কৰিম চেঞ্জেছ বাই দ্য ইণ্ডিপেণ্ডেণ্ট এক্ট।